Hello everyone, অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই বিউটি উজাই আজি এটা সিম্পল টেষ্টি ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। ৰঙালাওৰ লগত মাছৰ জোল আৰু মাছৰ পেটুৰ বেঙেনাৰ সৈতে জ্বলা ভাজি। ৰঙালাওৰ লগত মাছৰ জোল কেনেধৰণে অতি সহজে বনাব পাৰি তাকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। এয়া বনাবলৈ কি কি লাগিব চাওঁচোন আহক। এয়া মই ৰঙালাওৰ লগত মাছৰ জোল বনাবৰ বাবে কি লৈছোঁ এয়া চাওক। আলু লৈ লৈছোঁ, মিডিয়াম সাইজৰ দুটা আলু কাটি লৈছোঁ আৰু এয়া ৰঙালাও এটুকুৰ আছিলে সেই টুকুৰা মই এইটো আকাৰত কাটি লৈছোঁ। এয়া নহৰু লৈ লৈছোঁ মই 7-8টামান, আদা লৈ লৈছোঁ দুডোখৰ, কেঁচা জলকীয়া দুটা লৈছোঁ, তেজপাত এখিলা ছিঙি লৈ লৈছোঁ আৰু পিঁয়াজ এটা মিডিয়াম সাইজৰ পিঁয়াজ এটা কাটি লৈছোঁ। এয়া ৰৌ মাছ হয়, মই আগতে ফ্ৰাই কৰি লৈছিলোঁ। এয়া মই মাছ ফ্ৰাই কৰা তেলতে মাছৰ জোলখিনি বনাব লৈছোঁ আৰু বেলেগকৈ তেল দিয়া নাই। মাছ ফ্ৰাই কৰা তেল থাকি যোৱাখিনিতে মই এইখিনি বনাম। তেল গৰম হৈ আছে, মই ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। এয়া পিঁয়াজখিনি দিয়া হোৱাৰ পাছত মই অকণমান সময় লৰাই লৈছোঁ। তাতে মই এখিলা তেজপাত দি দিছোঁ। এয়া কেঁচা জলকীয়া দুটাও দি দিছোঁ তেলতে। অকণমান সময় লৰাই তাতে মই এইখিনি ৰঙালাওখিনি দি দিম। ৰঙালাও আৰু আলুখিনি দিয়া হোৱাৰ পিছত মই অকণমান সময় লৰাই থাকিম। ৰঙালাওখিনি অলপ ভাজা যোৱাৰ পাছত মই ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিম। নিমখ আৰু হালধি দিয়াৰ পিছত অকণমান সময় লৰাই মই ঢাকোনখন লগাই কম জুইতে অলপ দেৰিৰ কাৰণে ঢাকোনখন লগাই থৈ দিম। 5 মিনিটমানৰ পিছত ঢাকোনখন উঠাই এইখিনি আকৌ অকণমান সময় লৰাই ল'লোঁ। এয়া অলপ সময় ভজা যোৱাৰ পিছত মই ইয়াতে এটা বিলাহী মিহিকৈ কাটি দি দিছোঁ। বিলাহীখিনি দিয়াৰ পিছত অকণমান সময় লৰাই কম জুইতে ঢাকোনখন লগাই অলপ সময়ৰ কাৰণে থৈ দিম। কম জুইতে 3-4 মিনিটমান ভজা যোৱাৰ পাছত মই বটি থোৱা আদা নহৰু পেষ্টখিনিও ইয়াতে দি দিম। আদা নহৰু পেষ্টটো দিয়া হোৱাৰ পাছত মই ইয়াত জিৰা 1 চামুচ দি দিছোঁ সৰু চামুচেৰে, আকৌ ধনিয়া 1 চামুচ দিম সৰু চামুচেৰে। ইয়াত ধনিয়া দি দিছোঁ। মছলাখিনি দিয়া হোৱাৰ পাছত কম জুইতে অলপ সময় ভাজি থাকিম যাতে মছলাখিনি ভালদৰে মিলি যায়। এয়া অকণমান সময় ভাজি লোৱাৰ পাছত মই ঢাকোনখন লগাই 1-2 মিনিটৰ বাবে থৈ দিম। এইখিনি ভালদৰে ভজা হৈ গৈছে আৰু মই ইয়াতে ফ্ৰাই কৰি লোৱা মাছ কেইপিচ দি দিম। দিয়া হোৱাৰ পাছত মই ইয়াত নিজৰ জোখ অনুসৰি পানী দি দিম। আপোনালোকৰ নিজৰ জোখ অনুসৰি যিমানখিনি গ্ৰেভি খায়, যিমানখিনি জুলীয়াকৈ খায় সেইটো হিচাপত পানী দি ল'ব। মই ইয়াত নিজৰ জোখ অনুসৰি দি ল'লোঁ। পানীখিনি দিয়া হোৱাৰ পিছত মই এইখিনি ঢাকোনখন লগাই ভালদৰে উতল আহিবলৈ দিম। এয়া চাওক, মাছৰ জোলখন বৰ ধুনীয়াকৈ উতল আহি আছে আৰু ধুনীয়া এটা কালাৰো উঠিছে।
এয়া মাছৰ জোলখন খাবলৈ হৈ গৈছে আৰু 10-15 মিনিটমান উতল আহিবলৈ দিয়াৰ পিছত মই এতিয়া এইখিনি নমাই থৈ দিম। আপোনালোকে এনেকৈ যদি খাই নাই চোৱা তেন্তে এবাৰ নিশ্চয় ট্ৰাই কৰিব, খাবলৈ খুবেই ভাল লাগে। আৰু ৰঙালাওটো যদি খাবলৈ সোৱাদ লগা হয় তেতিয়া আৰু জোলখন আৰু বেছিকৈ টেষ্টি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। এয়া মই নমাই থৈ দিছোঁ, হৈ গ'ল। এতিয়া মই মাছৰ পেটুখিনি কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখুৱাই দিছোঁ, আহক। কেৰাহীখন পাতি লৈ দিয়াৰ পিছত মিডিয়াম জুইত অলপ সময় ভাজি ঢাকোনখন লগাই দিম। এনেকৈ অলপ সময় মূৰে মূৰে ঢাকোনখন উঠাই ভাজি থাকিম। এতিয়া যদি মাছৰ পেটুৰ লগত বেঙেনা ভাজি এনেকৈ খাই পোৱা নাই তেন্তে এবাৰ নিশ্চয় খাই চাবচোন, খাবলৈ বহুতেই ভাল লাগে। মিডিয়াম জুইত 10-15 মিনিটমান ভজা যোৱাৰ পাছত মই এইখিনি নমাই থৈ দিম আৰু এয়া খাবৰ বাবেও ৰেডি হৈ গৈছে। এয়া মই ভাতৰ লগত খাবৰ বাবে ৰেডি কৰি লৈছোঁ। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।